নমস্কাৰ নেচাৰ উইথ চিৰিম ব্লগলৈ স্বাগতম। আজি আমি আপোনালোকক আৰু নতুন অলপ চৰাই দেখুৱাম যিখিনি আমি আজি আমাৰ কলনীলৈ আনিছোঁ। এইখিনি হৈছে বাজিছ আৰু নতুন নতুন কালাৰ এইখিনিত আহিছে আৰু অলপ আনিছোঁ। এইখিনি হৈছে কাহবাদ। এইখিনি খুলি আমি পুৰণা আমাৰ যিখিনি বাজিজ আছিলে সেইটো ঘৰতে থ'ম। পিছত কাইলৈ আমি আকৌ দেখুৱাম আপোনালোকক আমি কেনেকৈ ৰাখিম।